মই ধীরাজ গোলা ডাঙৰি আপোনাক কিছু সময় ৰখাইছো আপুনি লাইনত থাকক আমাৰ হৈতে ইফালে জিতু কিষাণ ডাঙৰিয়াও আছে তেওঁ ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য লগতে একৰাকী সা জনগোষ্ঠীৰ নেতা মুঠতে দুগৰাকী সা জনগোষ্ঠীৰ নেতা আছে এজন বিজেপিৰ এজন আচ্ছাৰ সভাপতি তেওঁ ধীরাজ গোলা এই দুগৰাকী সা জনগোষ্ঠীৰ নেতাৰ আমি দুটা ভিন ভিন ভাষ্য আমি শুনিবলৈ পাইছো মই জিতু কিষাণ ডাঙৰিয়াৰ কাষলৈ পুনৰ কৈছো জিতু কিষাণ ডাঙৰিয়া আপোনালোকৰ সা জনগোষ্ঠীৰ একাংশ সংগঠনে এতিয়া সৰব হৈ পৰিছে সঞ্জয় কিষাণৰ এনেধৰণৰ বক্তব্যত আৰু পোনপটীয়াকৈ তেওঁলোকে কৈছে যে এয়া এক ভুল কৰিছে ডাঙৰ ভুল কৰিছে মন্ত্ৰী সঞ্জয় কিষাণে পুনৰাবৃত্তি হ'ব নালাগে আপোনাৰ কি প্ৰতিক্ৰিয়া এই সন্দৰ্ভত কিয় কাৰণ ভুলভাৱেও কিছুমান বস্তু প্ৰচাৰিত হয় আৰু ভুলভাৱে যেতিয়া প্ৰচাৰিত হয় তেতিয়া মানে প্ৰতিক্ৰিয়া অহাটো স্বাভাৱিক কিন্তু যদি আমি তথ্য আকাৰত বা গোটেই ব্যৱস্থাটোৰ ক্ষেত্ৰত আমি প্ৰকৃত যিখিনি খবৰ আমি যদি পাওঁ খবৰ যদি লওঁ তেনেহলে এই কথাটো সম্পূৰ্ণভাৱে বুজি উঠিব লাগিব সেই ইণ্টাৰভিউটোত তেওঁ কিয় ক'লে কি পৰিৱেশ আছিলে তেওঁ নগাঁৱলৈ গৈছিলে এখন প্ৰাথমিক বিদ্যালয়ত তাতে গুণোৎসৱৰ মানে অনুষ্ঠান আছিলে সেই অনুষ্ঠানটো অংশগ্ৰহণ কৰাৰ পিছত এই যেতিয়া এই যি যি পৰিস্থিতিৰ ওপৰত সেই সময়ৰ পৰিস্থিতি আলফাৰ পৰিস্থিতিৰ সময়ত ওপৰত কিছু কুৱেশ্যন কৰিছিলে আৰু সেই কুৱেশ্যনৰ ওপৰত আমাৰ উঠি অহা নৱপ্ৰজন্মই যাতে কোনো সশস্ত্ৰ সংগঠনত যাব নালাগে সেইটোহে আহ্বান কৰিছিল কিন্তু তাৰ যিটো মানে ধৰণে হৈ গ'ল গোটেই ব্যৱস্থাটো কাৰণ তেওঁ বহু কথাই কৈছিলে সেইটো সময়ত ক্লিপিঙত কিছু কথাই আহিলে জিতু কিষাণ ডাঙৰীয়া জিতু কিষাণ ডাঙৰীয়া বাৰু মানিছো আমি ক'ৰবাত কিবা কাৰণত প্ৰৰোচিত হৈ যেনিবা মন্ত্ৰী সঞ্জয় কিষাণে মিছলীয়া আখ্যা দিলে পৰেশ বৰুৱাক কিন্তু এটা নিষিদ্ধ ঘোষিত সংগঠনৰ এগৰাকী মুৰব্বীকে ক'লে তেওঁলোকৰ বৰ্তমান চৰকাৰৰ ইমান সশস্ত্ৰ বাহিনী আছে সমান্তৰালভাৱে নিৰাপত্তা বাহিনী আছে ভয় কিয় খালে পৰেশ বৰুৱা ক্ষমা খোজাৰ কি পৰিৱেশ হ'ল আপুনি আৰম্ভণিতে ক'লে যে এটা শান্তিপূৰ্ণ বাতাবৰণৰ বাবে তেওঁ এনেধৰণৰ বক্তব্য দিলে কিষাণ ডাঙৰীয়া মোক সম্পূৰ্ণ কৰি ল'ব ডাঙৰীয়া জিতু কিষাণ ডাঙৰীয়া অনুগ্ৰহ কৰিছোঁ মোক সম্পূৰ্ণ কৰি ল'ব দিয়ক আপুনি ক'লে যে প্ৰথমে শান্তিপূৰ্ণ পৰিৱেশৰ বাবেহে এনেধৰণৰ বক্তব্য দিলে শান্তিপূৰ্ণ পৰিৱেশ ক'ত পৰেশ বৰুৱাই অশান্তি দিবলৈ কেনেধৰণে কি মাষ্টাৰ প্লেন হয়তো ৰচনা কৰিব যাৰ বাবে আপোনালোকে ভয় খাই শান্তিপূৰ্ণ পৰিৱেশৰ কথা ক'লে আপোনালোকেতো শান্তিপূৰ্ণ পৰিৱেশ ইতিমধ্যে সৃষ্টি কৰা বুলি কৈয়ে আছে বৰ্তমান চৰকাৰখনে তাত নিষিদ্ধ ঘোষিত উগ্ৰপন্থী সংগঠনটোলৈ হঠাৎ ভয় খোৱাৰ কি কাৰণ আহি পৰিব পাৰে জিতু কিষাণ ডাঙৰীয়া তেখেতে কোনোমতে ভয় খোৱা নাই এইটো ভয় খোৱাৰ কোনো ইংগিতো নহয় তেখেতে দুখ প্ৰকাশ কৰিছো বুলি কৈছে কাৰণ এটা আলোচনা চলি আছে এটা নিষিদ্ধ ঘোষিত সংগঠনৰ লগত বা এটা সশস্ত্ৰ সংগঠনৰ লগত যেতিয়া আলোচনা চলে যাতে তাতে কোনো ধৰণৰ ডিপ্ল'মেটিক প্ৰব্লেম নহয় কূটনৈতিক প্ৰব্লেম নহয় সেই কথাখিনিও আমি মন কৰিব লাগিব তো সেই ক্ষেত্ৰত ক'ৰবাত যদি কিবা মনত দুখ পাইছে সেইটো দুখ পাব নালাগে বুলি ইমানখিনিয়ে কথাখিনি কৈছে গতিকে সেই কথাখিনিক মানুহে ক্ষমাৰ আকাৰ দি দিয়াৰ লগে লগে ইয়াত এটা প্ৰতিক্ৰিয়া অহাটো স্বাভাৱিক কিন্তু আপুনি যদি মন কৰিব যে আমাৰ মাননীয় মন্ত্ৰী মহোদয়ে সঞ্জয় কিষাণ ডাঙৰীয়াই এই কথাটো স্পষ্ট আকাৰে কৈছে যে আমাৰ সশস্ত্ৰ সংগঠনত আমাৰ কোনো লৰা যাব নালাগে আজি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যি ধৰণে কৃষি বিপ্লৱ আনিছে যি ধৰণে উদ্যোগকৰণৰ কাৰণে চেষ্টা কৰিছে যি ধৰণে সকলো জনগোষ্ঠীৰ মাজত উন্নয়নৰ কাৰণে সৰ্বব্যাপী আৰু সৰ্বস্পৰ্শী ধৰণে আঁচনি গ্ৰহণ কৰি সকলো মানুহৰ উন্নয়নৰ কাৰণে কাম কৰি গৈ আছে সেইখিনি যাতে আমাৰ তৃণমূল পৰ্যায়লৈকে গৈ পায় সেইখিনি কথাহে তেওঁ ব্যাখ্যা কৰিছে গতিকে সেই কথাখিনি ক'ৰবাত অপভ্ৰংশ হৈ গ'ল কিন্তু আমাৰ মাননীয় সঞ্জয় কিষাণ ডাঙৰীয়াই এটা বস্তু স্পষ্ট কৰি দিছে যে আমাৰ যি আমাৰ উঠি অহা নৱপ্ৰজন্ম সেই প্ৰজন্মই আমাৰ চৰকাৰখনৰ ওপৰত আস্থা ৰাখিব লাগিব মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰখনত আস্থা ৰাখিব লাগিব এতিয়া আমাৰ কথাটো হ'ল যে আমি এই আলোচনা যাতে সম্ভৱপৰ হয় আৰু আমি অসমখনক চিৰশান্তি মানে চিৰস্থায়ী শান্তি আমি কৰিব লাগিব কাৰণ এতিয়া নাগালেণ্ডত আপোনালোকে দেখিছে নাগালেণ্ডত শান্তি বিৰাজমান কৰিছে বিভিন্ন সশস্ত্ৰ সংগঠনবিলাকৰ লগত আলোচনা ইতিমধ্যে হৈছে বড়োভূমিৰ সশস্ত্ৰ সংগঠনবিলাকৰ লগত আলোচনা চলি আছে কিছুমানৰ লগত আৰু কিছুমানৰ লগত ইতিমধ্যে নিষ্পত্তিয়ে হৈছে তো এই প্ৰক্ৰিয়াটো খুব দৰকাৰ কাৰণ এই সমস্যাটোক লৈ পেলাই আমাৰ বহু বছৰ আমি অসম পিছুৱাই গ'ল এতিয়া অসমখনক কিন্তু সুস্থিৰ কৰি আমি আগুৱাই লৈ যাব লাগিব আমি সকলোকে এনেকুৱা ধৰণৰ এটা বাৰ্তা দিব লাগিব যাৰ দ্বাৰা আমি অসমখনক আমি উন্নয়নৰ দিশে লৈ যাব পাৰোঁ
গতিকে মাননীয় সঞ্জয় কিষাণ ডাঙৰীয়াই ক্ষমা বিচৰা যিটো প্ৰসংগ সেইটো ক্ষমা বিচৰা নহয় তেওঁ দুপক্ষক কৈছে যদি এই বস্তুটো ডিপ্লমেটিকলি যদি ক্ষতি হ'ব পাৰে সেই বস্তুটো ক্ষতি হ'ব নালাগে তেওঁ খুব চিনচিয়াৰলি এইটো বস্তু কাম কৰাৰ কাৰণে আমি ধন্যবাদহে জনাইছো ঠিক আছে মাননীয় আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মানে নিশ্চয় তেখেতে নেতৃত্ব সেই নেতৃত্বত সকলোৱে বিশ্বাস ৰাখিছে আৰু তেখেতৰ নেতৃত্বত এই অসমখন আগুৱাই যাব এতিয়া কৈছে যে ধীৰাজ বোৱালা ডাঙৰীয়া এটা কথা কৈছে যে কিছুমান সক্ৰিয় মানে এনেকুৱা ধৰণৰ সংগঠনৰ ওপৰত এনেকুৱা কথা ক'লে আমাৰ ল'ৰা ছোৱালী যাবগে এনেকুৱা ধৰণৰ পৰিৱেশ আহি উঠা নাই কিছুমান গৈছিলে যদিও আপুনি দেখিছে সাধাৰণ সাধাৰণ ঘৰৰ ল'ৰা ছোৱালীয়ে পুলিচৰ চাকৰি পাইছে শিক্ষকৰ চাকৰি পাইছে অন্যান্য ডিপাৰ্টমেণ্ট সমূহত চাকৰি পাইছে এতিয়া আস্থা জাগি উঠিছে যেতিয়া গাঁৱত মৰ্নিং ৱাক কৰো এশ এশ ল'ৰা ছোৱালী দৌৰি থকা দেখা ঠিক আছে ঠিক আছে যিটো কিষাণ ডাঙৰীয়া আপুনি মন্ত্ৰী সঞ্জয় কিষাণৰ হৈ এইখিনি স্পষ্টীকৰণ দিছে হয় আপুনি মন্ত্ৰী সঞ্জয় কিষাণৰ হৈ যিটো কিষাণ ডাঙৰীয়া এইখিনি স্পষ্টীকৰণ দিছে মই সেইখিনি কথাকে ধীৰাজ গোলা ডাঙৰীয়াকো সুধিব বিচাৰিছো এই স্পষ্টীকৰণত আচ্ছা সন্তুষ্ট নে ধীৰাজ গোলা ডাঙৰীয়া চাওক তেখেতৰ যি বক্তব্য তেখেতে এটা বেলেগ ধৰণে কথাবিলাক কৈছে মই তেখেতৰ কথাটোৱে প্ৰতিক্ৰিয়া কৰিবলৈ নাযাওঁ মই ভাবোঁ এটাই কথা যে অসমৰ মুখ্যমন্ত্ৰীগৰাকী গৃহ বিভাগৰো মন্ত্ৰী তেখেত গৃহমন্ত্ৰী আৰু গৃহ বিভাগ অসমৰ মুখ্যমন্ত্ৰীজনৰ নেতৃত্বত চলে আৰু মই ভাবোঁ গৃহ বিভাগটো আৰক্ষী বিভাগটোৰ ওপৰত যদি আস্থা থাকে তেতিয়া মই ভাবোঁ এটা নিষিদ্ধ ঘোষিত সংগঠনৰ ওচৰত ক্ষমা বিচাৰিব লগা পৰিস্থিতি কেতিয়াও হ'ব নালাগে চৰকাৰখনৰ কাম কাজ চৰকাৰখনৰ সমগ্ৰ ব্যৱস্থাটোক লৈ মই ভাবোঁ ক'ৰবাত নহয় ক'ৰবাত নিশ্চিতভাৱে ক'ৰবাত কিবা ক্ৰুটি আছে যাৰ কাৰণে এজন কেবিনেট মন্ত্ৰীয়ে নিৰাপত্তাহীন অনুভৱ কৰিলে এজন এটা নিষিদ্ধ ঘোষিত সংগঠনৰ ওচৰত তো ইয়াতে আপুনি যিমান ডিপ্ল'মেটিকেলি যিয়ে বুজাব নিবিচাৰোঁ কিয় কিন্তু বিষয়টোত এজন কেবিনেট মন্ত্ৰী আৰু এটা নিষিদ্ধ ঘোষিত সংগঠনৰ মাজত হৈছে যদি সংগঠন অসমৰ অন্যান্য জাতীয় সংগঠন কাৰোবাৰ ওচৰত কিবা ক্ষমা বিচাৰিছিলে নিশ্চিতভাৱে এই পৰ্যায়টোলৈ নগ'লহেঁতেন গতিকে মই এটাই বিচাৰোঁ যে ইয়াতে বিশ্লেষণ যিয়ে নহওক কিয় গোটেই ঘটনাটো দুৰ্ভাগ্যজনক আৰু এনে ঘটনা হ'ব নালাগে আৰু যিটো সময়ত আচলতে এটা শান্তিৰ পৰিৱেশৰ কথা কোৱা হৈছে উত্তৰ পূৰ্বাঞ্চলৰ বহু ৰাজ্যত আফ্চপা এতিয়া আঁতৰাইছে গৃহ বিভাগে কেন্দ্ৰীয় গৃহ বিভাগে আৰু তেনে সময়ত আচলতে এই ধৰণৰ ঘটনাই এটা ভুল বাৰ্তা দিয়ে যাক আমি ভাবোঁ যে হ'ব নালাগে আৰু অসম চৰকাৰ মানে ধীৰাজ গোলা ডাঙৰীয়া পৰিৱেশটো এনেধৰণৰ বুজায় যে কাৰ পাল্লা ভাৰী কোন শক্তিশালী স্থিতিত আছে মানে পৰেশ বৰুৱাৰ ওচৰত দুখ স্বীকাৰ কৰা বা এক প্ৰকাৰ এইখিনি কথা বক্তব্য পুনৰাই দিয়াটোৱে এইটোৱে বুজালে যে ক'ৰবাত নহয় ক'ৰবাত পৰেশ বৰুৱা শক্তিশালী হৈ আছে এটা নিষিদ্ধ ঘোষিত সংগঠনৰ মুৰব্বীগৰাকী ক'ৰবাত শক্তিশালী হৈ আছে আৰু ৰাজ্যৰ এগৰাকী প্ৰভাৱশালী মন্ত্ৰী ক'ৰবাত তেওঁ দুৰ্বল হৈ আছে সেইটোৱে বুজালে আপুনি যিখিনি কথা ক'ব বিচাৰিছে বৰ ডাঙৰ কথা এইখিনি বডি লেংগুৱেজে মানুহৰ কথা কয় মানুহৰ অলপ কথা ক'লে আজিকালি মানুহে চব কথা বুজি পোৱা হৈ যায় অলপ আভাস দিলে মানুহে চব কথা বুজি পায় যিটো কিষাণ ডাঙৰীয়া হয় এই পৰিৱেশটোৱে কিন্তু ওলোটা এখন ছবিহে দেখুৱালে গৃহ বিভাগৰ ওপৰত বিশ্বাস কমি যোৱা বা তেনেধৰণৰ আশংকা বৃদ্ধি পোৱা মানুহৰ সেই পৰিৱেশটোহে দেখুৱালে যিটো কিষাণ ডাঙৰীয়া ঠিক তেনেকুৱা নহয় কথাটো আৰু মানে চব আমাৰ মন্ত্ৰী মহোদয় যিখিনি কথা ইতিমধ্যে স্পষ্ট কৰি দিয়াটো বাৰে বাৰে ক্ষমা বিষয়টো আহিলে সেই প্ৰতিক্ৰিয়াটো অহাটো স্বাভাৱিক মই বাৰে বাৰে কৈছো যে ক্ষমা বিষয়টো যদি আহে তেনেহ'লে দুখ প্ৰকাশ কৰা আৰু ক্ষমা বিচৰাৰ মাজত পাৰ্থক্য আছে আৰু এই গোটেই বিষয়বস্তুটো এটা এটা ডিপ্ল'মেটিক কথা যিহেতু চলি আছে এটা কূটনৈতিক বাৰ্তা চলি আছে আৰু এটা আমাৰ মানে শান্তি আলোচনাৰ মাধ্যমত সকলো সংগঠন সশস্ত্ৰ সংগঠনৰ লগত চলি আছে সেইটো মই বাৰে বাৰে কৈছো এইটো কোনো পক্ষে যাতে ব্যাঘাত নজন্মে তাৰ বাবে এটা ব্যৱস্থা কিন্তু এইটো নহয় যে আমাৰ কোনোবাই ভয় খাই গৈছে বা ইয়াৰ কাৰণে কোনো হেৰি কৰিব নোৱাৰিব নিৰাপত্তা বা পুলিচৰ ওপৰত বিশ্বাস নাই গৃহ ডাঙৰীয়া শান্তি প্ৰক্ৰিয়াৰ অংশ হিচাপে তেওঁ এইখিনি বক্তব্য প্ৰদান কৰিলে শান্তি প্ৰক্ৰিয়াত ব্যাঘাত নজন্মিবৰ বাবে তেনেধৰণৰ আনুষ্ঠানিক প্ৰক্ৰিয়াটো এতিয়ালৈকে আগবঢ়া নাই
আনুষ্ঠানিক নহয়, অনানুষ্ঠানিকভাৱে বহুত আলোচনা ইতিমধ্যে চলি আছে আৰু এটো আনুষ্ঠানিকতা এটা ৰূপ পাবগে অতি সোনকালে অতি শীঘ্ৰে। আমি আশাবাদী, আমি বহুত আশাবাদী যাতে আনুষ্ঠানিকতা ৰূপ পায় আৰু ইয়াৰ পৰা এটা মানে সমাধান এটা এটা ষ্ট্ৰং সমাধান এটা আহে যাতে অনাগত দিনত অসমখন আগুৱাই যোৱা সকলোৱে মিলি কাম কৰিব পৰা যায়। ধন্যবাদ জনাইছো মই জিতু কিষাণ ডাঙৰীয়া, লগতে মই ধন্যবাদ জ্ঞাপন কৰিছো ধীৰাজ কলা ডাঙৰীয়াকো। এইখিনি প্ৰতিক্ৰিয়া দুয়োটা পক্ষৰ আপোনালোকে শুনিলে। এফালে আচাৰ সভাপতি কৈছে যে এয়া এক ভুল যিটো মন্ত্ৰী সঞ্জয় কিষাণে কৰিলে, এয়া এক অক্ষমনীয় বুলিও উল্লেখ কৰা হৈছে আৰু পুনৰাবৃত্তি ইয়াৰ হোৱাটো বিচৰা নাই। এটা নিষিদ্ধ ঘোষিত সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ সন্মুখত আত্মসমৰ্পণ কৰাৰ দৰে যি আচৰণ কৰা হ'ল তাক সহজভাৱে লোৱা নাই তেওঁলোকে। এই ঘটনাই আন অনেকজনক বিদ্ৰোহী সংগঠনত যোগদান কৰিবলৈ উৎসাহিত কৰিব বুলিহে তেওঁ আশংকা প্ৰকাশ কৰিছে। সমান্তৰালভাৱে বিজেপিৰ তৰফৰ পৰা জিতু কিষাণ ডাঙৰীয়াই কৈছে যে প্ৰকৃত উদ্দেশ্য মন্ত্ৰী সঞ্জয় কিষাণৰ সেইটো নাছিল আৰু তেওঁ সামগ্ৰিক আলোচনা প্ৰক্ৰিয়াত ব্যাঘাত নজন্মিবৰ বাবেহে এনেধৰণৰ পন্থা অৱলম্বন কৰা বুলি ক'ব বিচাৰিছে। যি কি নহওক, বিৰোধীয়ে কিন্তু এই সমগ্ৰ বিষয়টোক অত্যন্ত গুৰুত্ব সহকাৰে লৈছে, সেয়েহে মন্ত্ৰী সঞ্জয় কিষাণক মন্ত্ৰীসভাৰ পৰা অপসাৰণ কৰাৰ দাবীও উত্থাপন কৰিছে। আমি লক্ষ্য ৰাখিম প্ৰকৃততে মুখ্যমন্ত্ৰীয়ে চৌকচ দিছেনে নাই এই সমগ্ৰ বিষয়টো। যদিও হাৰ্ড কপি আমাৰ হাতত আহি পৰা নাই, কিন্তু সূত্ৰৰ পৰা খবৰ আহিছে যে কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰা হৈছে। মন্ত্ৰী সঞ্জয় কিষাণে কৈছে যে তেওঁ কাৰণ দৰ্শোৱাৰ জাননী এতিয়ালৈকে লাভ কৰা নাই। পৰৱৰ্তী সময়তো আমি এই বিষয়টোৰ ওপৰত দৃষ্টি ৰাখিম আৰু প্ৰতিটো খবৰ আমাৰ দৰ্শকসকলক জনাই থাকিম। আনে